we are going to learn another test of series, that is integral test. So look at the board. So first, let us write a statement of integral test. So let fx be a positive decreasing function on a certain interval 1 to infinity, and this interval denotes what? Interval to কি হৈ আছে, so ইয়াত কি হৈ আছে, close it 1 হয় আৰু open code হৈ আছে infinity. That means it is basically a semi open and semi close interval, মানে এটা সহজ মানে ভালকে মন কৰিবা. So now let a function f of n equal to an, that means a যেটো ফাংশন হয় এটা একটা স্পেশাল টাইপ অফ ফাংশন. তোমালোকে জানা কি যে এটা আমি সিকোয়েন্সক আমি এজ এ ফাংশন ডিনোট কৰিব পাৰো. সো কেনেকৈ ডিনোট কৰিব পাৰো, since we know that a sequence is a function which is runs from a non-empty set n, which is domain of the function, and runs to another non-empty set which is the branch set of the function. So this is nothing but the set of real number or subset of real number. ঠিক আছে. সো গতিকে আমি সিকোয়েন্সটোকে আমি এজ এ ফাংশন আমি ডিনোট কৰিব পাৰো কেনেকৈ, f of n equal to a বুলি আমি ডিনোট কৰিব. ঠিক আছে. So now then the series summation 1 to infinity an converges if and only if the improper integral is what? 1 to infinity f of x dx exists. This is a very important case to check the convergence of a series. আৰু তোমালোকে স্টেটমেন্ট ক্লিয়াৰলি দেখা পাই আছা বগা. তো স্টেটমেন্টটো কি কৈ আছে তোমালোকে ভালকে চাবা, আগৰ পৰা কৈ দিছো যে fx be a positive decreasing function on this particular semi open and semi closed interval 1 and infinity. আৰু লগতে দিয়া আছে যদি আমি এটা particular function construct কৰো from the sequence that is from the given sequence an, আৰু কেনেকৈ construct কৰিম, so f of an equal to an হিচাপে, আৰু তেতিয়া হলে the series 1 to infinity n converge কৰিব. তো ইয়াতে if and only statement আছে. তো কেতিয়া converge কৰিব, যেতিয়া this improper integral that is 1 to infinity f of x dx কি হ'ব, এটা converge কৰিব. এটা কথাটো হ'ল, সো এই স্টেটমেন্টটো ভালকৈ বুজি পাবলৈ হলে তোমালোকে এটা প্ৰবলেম কৰিব লাগিব, আৰু প্ৰবলেমটো জৰিয়তে তোমালোকে এই বস্তুটো আৰু বেছি ডিটেইলছত বুজিব পাৰিবা. ঠিক আছে. দ্যাট মিন্স আমি কৰিব লাগিব কি, যদি এটা গিভেন সিরিজ আমাক দিয়া থাকে তো তাৰ পৰা আমি কি কৰিব লাগিব, বাই ইন্টিগ্ৰেল টেষ্ট আমি তাৰ কনভাৰ্জেন্স চেক কৰিবৰ কাৰণে আমি কি কৰিব লাগিব, এটা ফাংশন বনাব লাগিব. আৰু ডেট ফাংশন আমি কনস্ট্ৰাক্ট কৰিব পৰা কৰিম যেটো গিভেন সিরিজ হয়. দ্যাট মিন্স এই n যেটো গিভেন সিরিজ হয়, এই গিভেন সিরিজটোৰ পৰা আমি কনস্ট্ৰাক্ট কৰিম. আৰু কেনেকৈ কনস্ট্ৰাক্ট কৰিম, এই গিভেন সিরিজটোৰ পৰা আমি এই সিকোয়েন্সটো এজ এ f of n equal to n হিচাপে কনস্ট্ৰাক্ট কৰিম. আৰু লগতে আমি ফাৰ্স্ট দেখাব লাগিব কি যে দিস ফাংশন শুড বি মনোটোনিক্যালি ডিক্রিজিং ফাংশন বুলি দেখাব লাগিব. ঠিক আছে. তেতিয়া হলে মনোটোনিক্যালি ডিক্রিজিং ফাংশন যদি হয় তেতিয়া হলে এই সিরিজটো, that means series 1 to infinity n, এই সিরিজটো কেতিয়া কনভার্জ কৰিব যেতিয়া এই ফাংশনটো fn ৰ জায়গাত যদি আমি fx ৰিপ্লেস কৰো, আৰু তাৰ বাবে যদি এটা ইম্প্ৰপাৰ ইন্টিগ্ৰেল আমি কনসিডাৰ কৰিছো 1 to infinity, আৰু এই ইম্প্ৰপাৰ ইন্টিগ্ৰেলটো যদি কনভাৰ্জেন্স হৈ যায়, that means এই ইম্প্ৰপাৰ ইন্টিগ্ৰেলটো যদি এক্সিষ্ট হৈ যায় in case, so in that case we can say what this series an is convergent. ঠিক আছে. সো এটা এটা প্ৰবলেমটো জৰিয়তে ভালকে ভালকে ডিটেইলছ বুজি লব. So look at the problem question. This is the series summation 1 to infinity. So তোমালোকে লিখি লৈছো 1 to infinity n square e to the power minus n cube for convergence. So আমি কি কৰিব লাগিব, এটা গিভেন সিরিজ দি আছে. So series is defined in this way. আমাক কেনেকৈ দিয়া আছে, the series is defined in this way 1 to infinity n square e to the power minus n cube. এই সিরিজটোক আমি কি দেখুৱাব লাগে, কনভাৰ্জেন্স শো কৰিব লাগে. আৰু এইটো শো কেনেকৈ কৰিম, অলৰেডি আমি যেটো কনভাৰ্জেন্স টেষ্ট পঢ়িছো, ইন্টিগ্ৰেল টেষ্ট পঢ়িছো, এই ইন্টিগ্ৰেল টেষ্টৰ জৰিয়তে আমি
কনভাৰ্জেন্স আমি চেক কৰোঁ ঠিক আছে চেক কনভাৰ্জেন্স কেতিয়া হ'ব আমি চেক কৰোঁ চ' ইণ্টিগ্ৰেল টেষ্টটো মই চাইডত লিখি লৈছোঁ তো ইয়াৰ পৰা আমি কি কৰিব লাগিব এটা ফাংচন কনষ্ট্ৰাক্ট কৰিব লাগিব FN তো কেনেকৈ কৰিব লাগিব এই সিকুৱেন্সটোৰ পৰা আমি এই সিৰিজটোৰ লগত যিটো জড়িত সিকুৱেন্স হৈ আছে তাৰ পৰা আমি কনষ্ট্ৰাক্ট কৰিব লাগিব এটা ফাংচন তো তাৰপিছত আমি কি দেখাব FN ইজ FN that is এনৰ জেগাত যদি x ৰিপ্লেচ কৰিলোঁ fx হ'ব এই ফাংচনটো আমি এনৰ পৰা কনষ্ট্ৰাক্ট কৰিব পাৰিম আৰু fxক আমি কি দেখাব লাগিব মনোটনিকেলি ডিক্ৰিজিং তো মই এৰোডাল তলৰে দিয়া মিন্স ডেট মিন্স হোৱাট ইট ইজ ডিক্ৰিজিং আমি শ্ব' কৰিব লাগিব মনোটনিকেলি ডিক্ৰিজিং শ্ব' কৰিব লাগিব আৰু লগতে যদি এই ফাংচনটো fx2 which is constructed from the sequence which is attached to the series তো যদি ডিক্ৰিজিং হৈ যায় তেতিয়াহ'লে এই সিৰিজটো সামেশন 1 to infinity and এই সিৰিজটো কি হ'ব এই সিৰিজটো কনভাৰ্জেন্স হ'ব কেতিয়া যেতিয়া এই ইম্প্ৰপাৰ ইন্টিগ্ৰেল that is what integration 1 to infinity f of x dx টো যেতিয়া কি হৈ যায় কনভাৰ্জেন্স হয় that means ই এক্সিষ্ট হয় ঠিক আছে সো বেসিক্যালি আমি এইখিনি কথা মানে আলোচনা কৰিম আৰু আলোচনা কৰি পেলাই এই সিৰিজটো আমি কনভাৰ্জেন্স হয় নে নহয় ঠিক আছে so look at the solution so let me consider group summation xn equal to this is runs from that is when the value of n is runs from 1 to infinity so summation xn is আমি কি বুলি assume কৰিছো summation 1 to infinity n square e to the power minus n cube বুলি লাগে ঠিক আছে তো তোমালোকে দেখা পাই আছা যে 1 to infinity n square e to the power minus n cube ইয়াক আমি কি বুলি ধৰিছো ইয়াতে xn বুলি আমি assume কৰিছো ৰাইট সো xn যেহেতু এটো হয় এতিয়া আমি কি কৰিম এই xn ৰ পৰাই আমি এই যেটো ফাংচন হয় that is fn2 so by integral this এই fn2 আমি কনস্ট্ৰাক্ট কৰিম so কেনেকৈ কনস্ট্ৰাক্ট কৰিম চোৱা ইয়াতে fn কি হৈ আছে is xn that is xn কি হৈ আছে n square e to the power কিমান হ'ব minus n হ'ব yes one এতিয়া কি লাগিব আমি কি কৰিব লাগিব আমি fx টো কনস্ট্ৰাক্ট কৰিব লাগিব fx কেনেকৈ কনস্ট্ৰাক্ট কৰিম by replacing n ৰ জেগাত আমি কি ৰিপ্লেস কৰিম n ৰ জেগাত we are going to replace x so fx কি হ'ব ইয়াতে fx equal to x square e to the power minus x so this is the fx এতিয়া আমি by integral test আমি কি show কৰিব লাগিব so by integral test we need to show what this function is decreasing ঠিক আছে আৰু কোনটো ইন্টারভ্যালৰ decreasing হয় so close at 1 open in infinity ঠিক আছে তো এইটো আমি চেক কৰিব হ'ব তো লিখা হৈছে so এতিয়া আমি decreasing আমি show কৰিব লাগিব so the function we have obtained from the given sequence is what f of x equal to x square e to the power minus x ঠিক আছে এতিয়া ইয়াক ডিক্ৰিজিং দেখাব লাগিব সো হাই সেকেন্ডাৰী আমি এটা কনসেপ্ট লাৰ্ন কৰিছিলো কি যে এটা ফাংচনক কেতিয়া ডিক্ৰিজিং বুলি কম কনসেপ্ট কি আছিল মানে ক'বা কি আছিল ডেৰিভেটিভৰ লগত ফাৰ্স্ট ডেৰিভেটিভ ৰিলেট আছে ৰিলেট কৰি সো এটা সিকুৱেন্স yes f dash x is less than 0 যদি হৈ যায় তেতিয়া হলে আমি কি কম if f dash x is less than 0 then the function is monotonically decreasing ঠিক আছে so double dash আসলৰ কনসেপ্টটো ৰিলেটেড আছিল maximum minimum and minimum function ঠিক আছে so এটো আমি ইউজ কৰি পেলাই আমি so এই প্ৰবলেমটো আমি কনসেপ্টটো ইউজ কৰি পেলাই now we are going to show this function which is constructed from the given series that is by considering the given sequence which is attached to the series so আমি যেটো ফাংশন কনস্ট্ৰাক্ট কৰিছো f of x equal to x square e to the power minus x cube ইয়াক আমি monotonically decreasing দেখুৱাম এনেকে by using first derivative test so first derivative means আমি f dash x আমি ফাইন্ড আউট কৰিম আৰু f dash x যদি less than 0 হৈ গ'ল তেনেহলে the function will be decreasing ঠিক আছে so f dash x টো কেনেকৈ ক্যালকুলেট কৰিম তো কি হ'ব ইয়াৰ পৰা আমি কি কৰিম uv ফৰ্মত আছে তো uv ফৰ্মত আছে গতিকে আমি চেইন ৰুল লগাম চেইন ৰুল লগাই ইয়াৰ ডিফাৰেন্সিয়েশন -x কিউবক আমি কি কৰিম e to the power -x কিউব তো কি হ'ব e to the power -x কিউব এট দি থাকিব ইনটু -3x স্কয়ার ঠিক আছে সো আলটিমেটলি ইয়াৰ পৰা আমি অলপ সিম্পলিফিকেশন কৰি পেলাই যদি তোমালোকে চোৱা এটা আমি কি কমন ল'ব পাৰো x ইনটু e to the power -x কিউব কমন ল'ব পাৰো কমন ল'লে তোমালোকে কি পাবা চোৱাচোন 2 পাবা 2 - -3 x কিউব থাকিব
হ'ব এতিয়া চোৱা তোমালোকে ইয়াৰ পৰা চোৱা এফ এক্সটো লেছ দেন হ'বনে লেছ দেন 0 হ'বনে ইট ইজ লেছ দেন ৱেডাৰ ইট ইজ লেছ দেন 0 ডেট মিনছ এই ফাংচনটো ডিক্ৰিজিং হয় নে নহয় তোমালোকে ইয়াৰ পৰা গম পাব পাৰে ইয়াৰ পৰা তোমালোকে ডিচাইড কৰিব পাৰিব লাষ্ট কেনেকৈ হ'ব যিকোনো এটা যদি পজিটিভ দেখায় আৰু নেগেটিভ দেখায় চোৱা এতিয়া তোমালোকে ইয়াৰ পৰা কেনেকৈ কৰিবা তোমালোকে চোৱা ইয়াতে তোমালোকে কেনেকৈ তোমালোকে ডিচাইড কৰিবা এইটো লেছ দেন হ'ব এতিয়া চোৱা ফৰ অল এক্স আমাক কোনটো ইণ্টাৰভেল দিয়া আছে 1 to ইনফিনিটি দিয়া আছে ফৰ অল এক্স গ্ৰেটাৰ দেন ইকুৱেল টু 1 ঠিক আছে ফৰ অল এক্স গ্ৰেটাৰ দেন ইকুৱেল টু 1 ৰ কাৰণে তোমালোকে চোৱা এক্সৰ ভেলুটো যদি 1 পুট কৰা তো এই পাৰ্টটো পজিটিভ হৈ গ'ল ই টু দি পাৱাৰ যিমান পাৱাৰে নাথাকে চ' আল্টিমেটলি পজিটিভ হয় এতিয়া চোৱা 2 মাইনাছ 3 ইনটু এক্স কিউব তো এই টাৰ্মটো কি হ'ব 1 পুট কৰি দিয়াৰ লগে লগে তোমালোকে যদি আল্টিমেটলি চোৱা 1 ইনটু কি পাবা ইয়াতে মই চাইডত লিখি ইনটু ই টু দি পাৱাৰ মাইনাছ 1 হৈ যাব ইফ উই পুট এক্স ইকুৱেল টু 1 তেনেহ'লে তোমালোকে এই টাৰ্মটো কি পাবা তোমালোকে ফাইনেলি দেখাইছোঁ 2 মাইনাছ 3 পাবা হ'লে ঠিক আছে ইয়াৰ পৰা তোমালোকে চোৱা কি পাবা ই টু দি পাৱাৰ মাইনাছ 1 মিনছ দিছ ইজ দ্য পজিটিভ কোৱান্টিটি তো 1 বাই ই হ'ব ষ্টিল এ পজিটিভ কোৱান্টিটি তো নেক্সট চোৱা 2 মাইনাছ 1 2 মাইনাছ 3 মানে কিমান হ'ব মাইনাছ 1 চ' লেছ দেন 0 হৈ গ'ল মানে বুজি পাইছা চ' এইটো আল্টিমেটলি ইয়াৰ পৰা ক'ব পাৰোঁ যে এফ ডেছ এক্স ইজ লেছ দেন 0 ফৰ অল এক্স গ্ৰেটাৰ দেন ইকুৱেল টু লিখিলে হ'ল যে ফৰ অল এক্স গ্ৰেটাৰ দেন চ' ফৰ অল এক্স গ্ৰেটাৰ দেন ইকুৱেল টু 1 কিয় লৈছোঁ চ' কুৱেশ্যনটো আহিব পাৰে কাৰণ আমাক ইণ্টাৰভেলটো কি দি আছে 1 টু আপ টু কি দি আছে ইনফিনিটি দি আছে ঠিক আছে চ' এতিয়া ডিক্ৰিজিং দেখুওৱা হৈ গ'ল এতিয়া ফাইনেলি আমি কি কৰিব লাগিব বাই ইউজিং দ্য ইণ্টিগ্ৰেল টেষ্ট ডেট মিনছ আমি এটা ইম্প্ৰপাৰ ইণ্টিগ্ৰেল আমি ফাইণ্ড আউট কৰিব লাগিব ইম্প্ৰপাৰ ইণ্টিগ্ৰেলটো কি হয় যে 1 টু ইনফিনিটি ইণ্টিগ্ৰেশ্যন এফ অফ এক্স ডি এক্স কেলকুলেট কৰিব লাগিব আৰু সেইটো যদি এক্সিষ্ট কৰি যায় ডেট মিনছ সেইটো কনভাৰ্জেঞ্চ হৈ যায় তেতিয়াহ'লে আমি ক'ব পাৰিম যে ইভেন চিৰিজ ইজ কনভাৰ্জেঞ্চ হ'ব এফ অফ এক্স এইটোৱে হ'ব এফ অফ এক্স এইটোৱে হ'ব চ' এইটো লৈ পেলাই আমি কৰিব চোৱা হ'লনে ঠিক আছে হ'ল so we get fx is monotonically decreasing পাই গ'ল এতিয়া চোৱা তোমালোকে ভালকৈ মন কৰিবা যে বাই ইণ্টিগ্ৰেল টেষ্ট কি চাব লাগিব যে আমি কি চাব লাগিব ইণ্টিগ্ৰেশ্যন 1 টু ইনফিনিটি এফ অফ এক্স ডি এক্সটো কি হয় নে নহয় আমি চাব লাগিব to check whether this integral is convergent or not. Convergent means ইয়াৰ ভ্যালুটো আমি ফাইনাল ভ্যালু এটা পাওঁ নে নাপাওঁ that means এটো যদি ইন্টিগ্ৰেশনটো এক্সিষ্ট কৰি যায় so finally we can say what this event series is convergent হ'ব so এটো লিখি এতিয়া চোৱা আমি এটো ফাইন্ড আউট কৰিব গৈ আছো ওপৰখিনি মুছি দিছো so integration 1 to infinity f of x dx that means what integration 1 to infinity f of x to কি পাইছিলো আমি x square e to the minus x cube into dx yes so ইয়াকে আমি এনেদৰে লিখিব পাৰোঁনে লিমিট t tends to infinity এতিয়া so 1 to আমি ইয়াতে t পাতি দিব পাৰোঁ t লিমিট t tends to infinity ইয়াত ওপৰত t পাতি দিব পাৰোঁ আল্টিমেটলি t tends to infinity কৰিলে আকৌ ইয়াত t জেগাত infinity আহিব so আকৌ আগৰ ইন্টিগ্ৰেশনটো আমি হ'ব so এইটো ইম্প্ৰপাৰ ইন্টিগ্ৰেল লিখাৰ এটা ষ্টাইল ঠিক আছে so ইয়াৰ পৰা তোমালোকে x স্কয়াৰ ইনটু e টু দি মাইনাস x কিউব dx পাবা এইটো কেপিটেল সলভ কৰিব এতিয়া চোৱা এইখিনি কমপ্লিটলি হাই সেকেন্ডাৰী কনসেপ্ট ইন্টিগ্ৰেশন কেনেকৈ ক্যালকুলেট কৰিব লাগে এটা ডেফিনেট ইন্টিগ্ৰেশন আমি কেনেকৈ সলভ ঠিক আছে সো এইটো হাই সেকেন্ডাৰী কনসেপ্ট এতিয়া ইয়াক আমি কেনেকৈ সলভ কৰিম ইয়াক সলভ কৰিবৰ কাৰণে আমি কি কৰিম উইথ দা হেল্প অফ সাবস্টিটিউশন মেথড মানে পঢ়িছিলা সাবস্টিটিউশন মেথড তো আমি এই যিখিনি ইন্টিগ্ৰান্ড দিয়া আছে ইন্টিগ্ৰান্ড মিন্স এইটো যে যাক আমি ইন্টিগ্ৰেট কৰোঁ সেই ফাংচনটো ইন্টিগ্ৰান্ড বুলি কওঁ তো ইন্টিগ্ৰান্ডটোক আমি কিহলৈ কনভাৰ্ট কৰোঁ উই কনভাৰ্ট ইট টু আনাদাৰ ভেৰিয়েবল এই ফাংচনটোক এটা বেলেগ ভেৰিয়েবলৰ ফাংচনলৈ কনভাৰ্ট কৰোঁ বাই টেকিং সুইটেবল ট্ৰান্সফৰ্মেশ্যন তো আমি তাৰ কাৰণে ইয়াত কেনেকৈ সলভ কৰিম সো লেট আমি কৰিম x cube minus x cube equal to q বুলি ধৰিম t বুলি ধৰিব নালাগে কাৰণ t টো অলৰেডি প্ৰেজেন্ট আছে ঠিক আছে সো ইয়াৰ পৰা কি পাবা ডিফাৰেন্সিয়েট কৰি দিয়া উইথ ৰেসপেক্ট টু x দি পেলাই কি পাবা minus 2x squared dx equal to du পাবা এতিয়া চোৱা আমাক x squared dx টো আমি ৰিপ্লেস কৰিব পাৰিম ইয়াৰ পৰা তো ইয়াৰ পৰা আল্টিমেটলি তোমালোকে কি পাবা ফ্ৰম হিয়াৰ x squared dx equal to তোমালোকে কি পাবা du minus du by সো এইখিনি তোমালোকে ইয়াত সাবস্টিটিউট কৰিব লাগিব আৰু লগতে আমি জানো যে এটা সাবস্টিটিউশন ইউজ কৰিলে আমি কি কৰোঁ লিমিট কিটা চেঞ্জ কৰোঁ
হয়নে নাই এতিয়া চ লিমিটকেইটা কেনেকৈ চেঞ্জ কৰিম ইয়াততো ইউ ভেলু আহিব আগতে এক্সৰ ভেলু ৰান হৈ আছিলে এতিয়া ইউ ভেলু ৰান হ'ব চ' প্ৰথমতে ৱেন তোমালোকে এটা চোৱা লিখি ল'বা ৱেন এক্স ইকুৱেল টু 1 হ'লে ইউ ইকুৱেল টু কিমান হ'ব ইউ ইকুৱেল টু -1 হ'ব কাৰণ এক্সৰ জেগাত 1 পুট কৰি দিয়া এগেইন ৱেন x is equals to t তেনেহ'লে ইউ ইকুৱেল টু কিমান হ'ব মাইনাছ টি চ' এইখিনি আমি ইয়াত ছাবষ্টিটিউট কৰি পাৰিম ফাইনেলি ত' ছাবষ্টিটিউট কৰিলে আমি কি পাম তোমালোকে চোৱা ঠিক আছে লিখি লোৱা চ' এতিয়া আমি ইন্টিগ্ৰেশ্যনটোত এইখিনি ভেলু ছাবষ্টিটিউট কৰিম চ' ছাবষ্টিটিউট কৰি কি পাম তোমালোকে চোৱা ঠিক আছে এতিয়া চোৱা ইন্টিগ্ৰেশ্যনটো চ' ইন্টিগ্ৰেশ্যনটো আমি কি পাইছোঁ যে ইন্টিগ্ৰেশ্যন 1 to infinity x স্কোৱাৰ চ' মই লিখি আছোঁ আকৌ এবাৰ লিখি দিছোঁ ইন্টিগ্ৰেশ্যন x স্কোৱাৰ e to the minus x cube dx to limit t tends to infinity কি আছিলে 1 to infinity x স্কোৱাৰ e to the minus x cube into dx ইয়াৰ পৰা তোমালোকে এইখিনি ছাবষ্টিটিউশ্যন কৰিলে আল্টিমেটলি কি পাবা লিমিট t tends to infinity ত' 1 ৰ ঠাইত কি আহিব ইয়াতে -1 হ'ব কাৰণ ইউটো ৰাউণ্ড কৰিব পৰা চ' নিউ ভেৰিয়েবল এজ এ নিউ ভেৰিয়েবল চ' ওপৰত কি হ'ব মাইনাছ টি কিউ হ'ব ৰাইট মাইনাছ টি কিউ হ'ব আৰু এক্স স্কোৱাৰ ডি এক্সৰ জেগাত ডি ইউ বাই -2 আহিব আৰু ইয়াতে ফাংচনটো ইয়াত কি আহিব ই টু দি পাৱাৰ ইউ হ'ব ঠিক আছে সেইখিনি হৈছে yes so minus up to as a constant we can be put outside the integration sign so minus half বাহিৰত আহি যাব so limit t tends to infinity so -1 to minus t cube e u du হ'ব আৰু ইন্টিগ্ৰেশ্যন ইউ du বুলি ক'লে অকল ইউ হ'ব তোমালোকে গম পোৱা du so ইয়াৰ পৰা কিমান -half so limit t tends to infinity কি হ'ব ইউ আৰু ফাইনেলি আমি লিমিট কেইটা পুট কৰিব লাগিব -1 to minus তোমালোকে যে ফাইনেলি লিমিট পুট কৰা হাফ লিমিট t tends to infinity লিমিট পুট কৰা e to the power minus t cube হ'ব minus e to the power -1 এতিয়া চোৱা লিমিট যদি লৈ লোৱা আল্টিমেটলি তোমালোকে চোৱা মন কৰা সো লিমিট লৈ ল'লে আল্টিমেটলি এতিয়া চোৱা e to the power চোৱা লিমিট যদি t tends to infinity কৰা e to the power -3 cube কৰা তো আল্টিমেটলি কি পাবা লিমিট t tends to infinity 1 by e to the power t cube হ'বনে এতিয়া চোৱা when t tends to infinity 1 by infinity হৈ যাব তো কি হ'ব 0 হ'ব সো এই ভ্যালুটো কি হৈ যাব লিমিট লোৱাৰ লগে লগে 0 হৈ যাব সো থাকিব কি সো আল্টিমেটলি থাকিব কি -half after putting the limit আমি কি পাম -half to minus e to the power -1 হ'ব সো এই পাৰ্টটো 0 হৈ গ'ল কেনেকৈ হৈ গ'ল গম পাইছা নব গম পাইছা যে লিমিট t tends to infinity e to the power -t cube কি হ'ব লিমিট t tends to infinity 1 by t cube so ইয়াত 1 by infinity হৈ যাব লিমিট পুট কৰা হ'লে আল্টিমেটলি দিস ভ্যালু উইল বি 0 so আল্টিমেটলি থাকিব কি e to the power -1 minus e to the power -1 থাকিব কাৰণ ইয়াৰ লিমিট পুট কৰিব লগা পজিশন নাই t প্ৰেজেন্ট নাই গতিকে আল্টিমেটলি ইয়াৰ পৰা আমি কি পাম minus plus half by 2e হৈ গ'ল so 1 by 2e so 1 by 2e এটা কি ফাইনাল ভ্যালু হয় না that means আমি ক'ব পাৰো যে the given integral converges that means যিটো ইন্টিগ্ৰেশন হয় তো এইখিনি লিখা হৈছে মনটো ওপৰখিনি মুছি দিব পাৰি এটা কনস্ট্যান্ট হবে এটা এটা কনস্ট্যান্ট হ'ব তো কনস্ট্যান্টই লাগে কনস্ট্যান্ট ভ্যালুই লাগে that means I mean that is we can conclude what integration 1 to infinity f of x dx equal to 1 by 2e so exist that means this integral improper integral converges so আমি কি conclude কৰিব পাৰো so by integral test we can conclude given series summation x square e to the power minus x cube is convergent হ'ব ঠিক আছে